Ready. Underworld. এখন নতুন সাবজেক্ট নতুন ধরনের এখন ছবি গানে কি আনের অদ্ভুত সফলতার পিছত এখন সুন্দর স্ক্রিপ্ট লৈ একটা নতুন সাবজেক্ট লৈ রাজেশে এখন নতুনকে অসমলৈ আহিছে আৰু আজিলৈকে অসমৰ চিনেমাই আহিছে ইমানখিনি ষ্টাৰ কাষ্ট একেলগে চালি বিজু ফুকন স্থাপন দাস ৰবি শৰ্মা তাৰপৰা আৰু এটা কিবা আছে জুবিন গাৰ্গ যিটো জুবিন গাৰ্গে মিউজিক কৰিছে এণ্ড অভিনয় কৰিছে আৰু মই ভাবোঁ যে হাইলাইট হ'ব ছবিখনৰ তাকে ইয়াৰ টেকনিকেল পাৰ্টটো যিটো আজি মানে ভাবিব নোৱাৰ ধৰণে কাৰণে কি আমি সফলতা হোৱাৰ পিছত মই ভাবোঁ যে এইটো এটা আমাক নতুন এটা ৰাস্তা দেখুৱাই দিব এটা নতুন দিগন্তলৈ যাব গোটেই প্ৰচেছটো থেংক ইউ